Hey guys, welcome to the vlog. বহুত দিনৰ মূৰত আৰু মই এতিয়া আছো নগাঁৱত। মোৰ দুদিনমান আগতে এক্সাম শেষ হৈছে আৰু এক্সাম চলি থকাৰ কাৰণে ব্লগ সব এডিট কৰা নাই। মাজুলীৰ ব্লগ তেনেকৈ পৰি আছে, দুটামান দিলোঁ, চাইছে চাগে আপোনালোকে। আৰু তেনেকৈ ভাবিছোঁ মাজে মাজে দি থাকিম, এতিয়া যিহেতু ফ্ৰী। আৰু ফ্ৰী মানে একদম আছে, একেবাৰে ফ্ৰী নহয়। কিন্তু আজি হৈছে শিৱৰাত্ৰি, গতিকে মই আৰু দেউতা আহিছে। দেউতাই মই আজি যাম, যিহেতু নগাঁৱতে আমাৰ আছে। কি আছিল দেউতা, চৰি, দেউতা আছে আৰু মই মানে মহাকাল আহি আছে চাগে নামটো। চ' আজি আমি যাম মৃত্যুঞ্জয় মন্দিৰ। আৰু তাকে এতিয়া 8টা বাজিছে আৰু আমি ধুনীয়াকৈ গা পা ধুই ৰেডি হৈ গ'লোঁ আৰু এতিয়া যাম আপোনালোককো দেখাম বুলি ভাবিলোঁ। এইফালে দেউতা আছে, এইফালে মই। আৰু আহি আহি পাই গ'লো আমি মহামৃত্যুঞ্জয় মন্দিৰ। অকল বন্তি দিয়ক, বন্তি চাৰি গছ দিয়ক। আজি মানে চুলিধাম বেয়া হৈ গ'ল। আজি মানে ইয়াতে দেখিছে যে গভৰ্ণৰ আহিছে, গভৰ্ণৰ আহিছে কাৰণে ফুল ছিকিউৰিটি। আৰু এফালেদি পাছ হ'ব লাগিব বুমছ মানে, যদি ধৰা পৰিব মানে। ভালে কৰিছে দেই, ভাল, পুৰা ছিকিউৰিটি দিছে। আমিও ৰখি আছো, আমাক সোমাব দিব, অলপ পিছত দিব চাগে। তেওঁ যোৱাৰ পিছতহে আমি সোমাব পাৰিম। আৰু আমি চাকিটো বাহিৰতে জ্বলালোঁ, চাকি কেইগছ। আৰু নাজানো ভিতৰত সোমাব দিয়ে নে নিদিয়ে, একো আইডিয়া পোৱা নাই। চব ভক্তগণ বাহিৰতে ৰখি আছে আৰু গভৰ্ণৰে এতিয়া চাগে পূজা কৰি আছে আৰু তেওঁ ওলোৱাৰ পিছতহে আমাক সোমাব দিব চাগে। আপোনালোকক বাহিৰৰ পৰাই দৰ্শন দিলোঁ আৰু। আৰু আমি ইয়াতে অলপ ফটোশ্বুট কৰি ল'লোঁ। ভিতৰলৈ এতিয়ালৈকে আমাক যাব দিয়া নাই কাৰণ তেওঁ গভৰ্ণৰে পূজা কৰি আছে বেবি। তেওঁ ওলোৱাৰ পিছতহে আমাক সকলোকে ভিতৰলৈ যাব দিব। আৰু আমি ইয়াতে এনে চাই আছোঁ আৰু ৰখি আছোঁ, চাকি জ্বলালোঁ। ঢেৰ মানুহ আহিছে, বহুত মানুহ আহিছে, বহুত দূৰৰ দূৰৰ পৰা আহিছে, কাজিৰঙাৰ পৰাও আহিছে। এজনৰ লগত কথা পাতিছিলোঁ, গতিকে একদম তীখৰ ৰ'দ মাৰিছে, পূৰা গৰমত থাকিব পৰা নাই। আৰু লাহে লাহে গৰমটো বাঢ়ি আহি আছে, মানে অলপ বতৰটো ডাৱৰীয়া কৰাহেঁতেন ভাল লাগিলে। দেউতা কিবা ক'বা নেকি? মোৰ ভাল লাগিছে, আহি ভগৱান ভক্তসকল আহিছে ইয়ালৈ এই মৃত্যুঞ্জয় মন্দিৰৰ আশীৰ্বাদ ল'বলৈ। সকলোৰে যে দিন সুখৰ হওক, শান্তিৰ হওক, দেশলৈ শান্তি ঘূৰি আহক, হয়তো তাৰ কামনা কৰি আজি ৰাজ্যপাল আহি ইয়াত পূজা দিছেহি। তেওঁলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰো সকলোৰে সুখ হওক। সেয়াই আৰু, ভগৱানে যাতে কৃপা কৰক সকলোকে, তাৰে কামনা কৰিলোঁ। আৰু নাজানো কিমান সময় ৰখিব লাগিব, আছোঁ অলপ সময়। দেউতা যাওঁ কৈ আছে কাৰণ দেউতা মানে ঘৰ যাবগৈ আৰু মই মানে ৰখাই আছোঁ যে আহিছোঁ যেতিয়া ভিতৰত সোমাই যাওঁ। তাতে মাকো মিছ কৰিছোঁ, মা আহিব নোৱাৰিলে, বিশেষকৈ মোৰ বেয়া লাগিছে এইটো কাৰণে, তেওঁ যদি লগত থাকিলেহেঁতেন আমাৰ গোটেই পৰিয়ালটো থাকিলে বিশেষকৈ বহুত ভাল লাগে। দাদাও নাই সেইকাৰণে, দাদাটো আঁতৰত আছে, দাদাও নাই সেইকাৰণে চবৰ কাৰণে আমি বন্তি জ্বলালোঁ আৰু বাহিৰতে জ্বলালোঁ আৰু ভিতৰত যিহেতু জ্বলাব দিলে। আৰু ৰখি আছোঁ আৰু নিউজ চেনেলো আহিছে ইয়াত বহুত। जो भी है सभी तेरा।
পূজা মানে সেয়াই আৰু থালি চালি ভিতৰলৈ নিব নিদিলে ফুলো নিব নিদিলে অকল তাত ফুটহে ল'ব দিয়ে কেমেৰাও এলাও নাই গতিকে আপোনালোকক একো দেখাব নোৱাৰিলোঁ কিন্তু ভিতৰৰ পৰিৱেশটো খুব শান্ত খুব পবিত্ৰ আহি ভাল লাগিলে আহিব কেতিয়াবা আমি এতিয়া যাব লৈছোঁ ক'তনো জোতা চেণ্ডেল থ'লোঁ থালি ইয়াতে থৈছিলোঁ থালি এনেকৈ ইয়াতে থ'ব দিয়ে এবাৰ এনেকৈ হ'ল নেক্সট টাইম মা আৰু দাদাৰ লগত আহিলে আপোনালোকক ভালকৈ দেখাম হ'লেও ভাল লাগিলে আজি যাব নোৱাৰোঁ দেখা পালোঁ আঁতৰৰ পৰা হ'লেও যদি ভিডিওটো চাই ভাল পালে তেতিয়াহ'লে জানে আৰু লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰিব ফেমিলিৰ লগত শ্বেয়াৰ কৰিব তেতিয়াহ'লে অন্য এটা ভিডিঅ'লৈ পুনৰ লগ পাম আজিলৈ বিদায় মাগিছোঁ আৰু মাজুলীৰ ভিডিঅ' আহি থাকিব মাজে মাজে এনেকৈয়ে দি থাকিম যেনেকৈ দি আছোঁ ওকে টাটা বাই বাই